আপুনি জানেনে ভাৰতৰ এনে এখন ৰাজ্য আছে যত বিয়াৰ সময়ত যৌতুকত হাব দিয়াৰ প্ৰথা এতিয়াও চলি আছে কিন্তু কিয় নিজ কন্যাৰ বিয়াৰ বাবে পিতৃ মাতৃয়ে কিমান কি যে সপোন পুহি নাৰাখে সাধাৰণতে বিবাহত সোণৰূপ আদিকে ধৰি ঘৰুৱা সা সামগ্ৰী যৌতুক হিচাপে দিয়ে পিছে আপুনি কেতিয়াবা শুনিছেনে কন্যাৰ বিয়াত বিষাক্ত সাপ যৌতুক হিচাপে দিয়াৰ কথা মধ্যপ্ৰদেশৰ গৌৰীয়া সম্প্ৰদায়ৰ মাজত এনে এক শিহৰণকাৰী ৰীতি প্ৰচলিত আছে পৰম্পৰা অনুসৰি চলি অহা এই ৰীতি অনুসৰি কন্যাৰ বিবাহত এই সম্প্ৰদায়ৰ লোকে একৈশ ডাল বিষাক্ত সাপ যৌতুক দিয়ে যৌতুকত সাপ দিয়াটো তেওঁলোকৰ সমাজৰ বাবে এক মৰ্যাদাসূচক কথা যৌতুকত কন্যাৰ সৈতে এই সাপ দিয়াৰ আঁৰত আন এক বিষয়ো জড়িত আছে এয়া হল জীৱিকাৰ উপায় কন্যাৰ সৈতে সাপকেইডাল এই কাৰণেই দিয়ে যাতে জোঁৱায়েকে সেই সাপকেইডালৰ জৰিয়তে পৰিয়াল চলাব পাৰে আনহাতে বিয়াত পিতৃয়ে কন্যাৰ সৈতে সাপ নিদিলে সেই বিয়াখন বেছিদিন নাথাকে বুলিও সম্প্ৰদায়টোৰ মাজত এক লোকবিশ্বাস প্ৰচলিত আছে।